নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ৰেলৱে গ্ৰুপ ডি প্ৰায় 1,03,000 পদৰ ৰিজাল্টৰ অফিচিয়েল নটিচ আহি গৈছে আৰু অফিচিয়েল নটিচত এই কথাও উল্লেখ কৰিছে যে জানুৱাৰীত ফিজিকেল টেষ্টো হ'ব। তো ভিডিঅ'টোত কম সময়তে আপোনালোকক গোটেইখিনি তথ্য জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এই ভেকেঞ্চিটো যিটো ৰেলৱেৰ, এই ভেকেঞ্চিটোৰ কথা নিশ্চয় গম পায়। 2019তে এই ভেকেঞ্চি আহিছিলে 1,03,000 পদৰ আৰু শেহতীয়াকৈ অক্টোবৰ মাহলৈকে অনলাইন এক্সামটো হৈ গৈছে আৰু আজি 13 ডিচেম্বৰ 2022 এখন অফিচিয়েল নটিচ প্ৰকাশ কৰিছে ৰেলৱেৰ ৱেবছাইটত। এইখন হৈছে নটিচখন আৰু ইয়াতে কৈছে যে চিবিটি অফ এবভ CEN ৱাজ হেল্ড মাল্টিপল ফেজেছ ফ্ৰম 17th August 2022 to 11th October 2022। আগষ্ট মাহৰ 17 তাৰিখৰ পৰা অক্টোবৰ মাহৰ 11 তাৰিখলৈকে ৰেলৱে লেভেল 1 1,03,000 পদৰ CBT কম্পিউটাৰ বেছ এক্সাম হৈ গ'ল আৰু এই এক্সামৰ ৰিজাল্টটো 24 ডিচেম্বৰ 2022 তাৰিখে বা তাৰ আগতে ঘোষণা কৰিব। তো এতিয়া প্ৰচেছিং চলি আছে আৰু লগে লগে এই কথাটো কৈছে যে জানুৱাৰী 2023ৰ পৰা, অৰ্থাৎ 2023 অহা মাহত বুলি ক'ব পাৰোঁ, যিটো ফিজিকেল এফিচিয়েঞ্চি টেষ্ট সেইটো অনুষ্ঠিত হ'ব। তো যিসকল বন্ধু বান্ধৱীয়ে ভাবিছে যে এই এক্সামটো কোৱালিফাই কৰিব তেওঁলোকে, তেওঁলোকে ফিজিকেলৰ বাবে প্ৰিপেৰেশ্যন কৰিব হৈছে। তো ভিডিঅ'টো এইখিনি আছিলে, নিশ্চয় লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীসকলকে শ্বেয়াৰ কৰিব। যিসকলে হয়তো এই এক্সামটো দিছিলে তেওঁলোকে খবৰটো পালে ভাল পাব। ধন্যবাদ।